স্মৃতিৰ ৰেলগাড়ীত একা বেকা পথেৰে। গ্ৰীষ্মৰ কোনো এটা নিজান দুপৰীয়া তোমাক হোষ্টেলৰ পৰা আনিবলৈ যোৱা স্মৃতিবোৰে পুনৰ উকমুকাই উঠে। তুমি ইমান শকত হৈছা, চোৱাচোন মই কেনেকৈ পিষ্ট হৈ গৈছোঁ। একেটা চিটত আমাক দুজনকে নোজোৰে। তোমাৰ কথা শুনি সন্মুখত বহা পাতল ৰঙৰ শাৰী পিন্ধা মহিলাগৰাকীয়ে খিলখিলাই হাঁহি দিছিল। মই কিবা এটা ক'বলৈ খোজোঁতেই তুমি মোৰ মুখত সোপা দি কৈছিলা, তুমি ইমান ডাঙৰকৈ কথা কোৱা। এনেকৈ 11 কিলোমিটাৰ বাট ইজনে সিজনৰ উশাহ সলাই লোৱাৰ পূৰ্ণ অনুশীলন। এতিয়া এই সকলোবোৰেই শ্মশান নিশা মুখলধাৰে সৰা বৰষুণজাকৰ পাছত ৰাতিপুৱাটো আৰু অধিক সেউজীয়া আৰু সতেজ যেন লাগিছিল। দুই এটি গাঁতত পানী বান্ধি থকাৰ বাহিৰে আন একো চিন চাপেই নাই। পদূলিৰ হাচনাহানাজোপাৰ ডাল দুটি ভাঙি মাটিত পৰিছিল। সিহঁতৰ গালেমুখে প্ৰতিফলিত হৈছিল বিচ্ছেদৰ যন্ত্ৰণা। হৃদয়ৰ পৰা হৃদয়লৈ বৈ থকা ভালপোৱাৰ খৰস্ৰোতা নৈখন চকুৰ আগতে কেতিয়া যে সুতি সলালে আমি গমকেই নাপালোঁ। এতিয়া মাথো বালি আৰু বালি। শৰতৰ ঋতুত সেই নৈৰ পাৰত আজিকালি কহুৱা নুফুলে। শীতৰ ৰাতিপুৱা সোণালী ৰ'দ বিচাৰি পানী কাউৰীজাকে সেই নৈৰ ঘাটলৈ নাহে। কোনো উটনোৱা গৰখীয়াৰ সুহুৰিত প্ৰাণ পাই নুঠে সেই নৈৰ নিজান দুপৰীয়া। সৰাপাতৰ বুকুত লিখে মাথো ভাল পোৱাৰ ইতিহাস। মই ভোকৰ পৃথিৱীত ভাতৰ বাবে চিঞৰিছিলোঁ। তুমি ক্ৰয় কৰিছিলা লুক্সিৰ তেজৰঙা সেই দামী পেইণ্টিংখন। মই নাটক ভাল পাইছিলোঁ আৰু তুমি গাইছিলা ব্ৰেনমাৰ্ছৰ গান। তুমি দুখ দেখা নাই কেতিয়াও। পেটৰ ভোকত নাঙল থিয় কৰি চিপ লোৱা খেতিয়কৰ কথা শুনিছা কেতিয়াবা? পিতৃৰ পৰিচয় দিব নোৱাৰি নৱজাতকক নলা কিম্বা ডাষ্টবিনত পেলাই থৈ যোৱা মাতৃৰ কথা তুমি কেনেকৈ বুজিবা? তুমিতো কৈছিলা পবিত্ৰতা অবিহনে প্ৰেমে পূৰ্ণতা নাপায়। মই দেখোন পবিত্ৰতা স্খলন হোৱাৰ ভয়ত তোমাৰ শৰীৰৰ খলা বোমা ভাঁজবোৰৰ কথাও কেতিয়াও সোধা নাছিলোঁ তোমাক। 5টাকৈ বসন্ত আমি একেলগে তিতিলোঁ ভাল পোৱাৰ বৰষুণত। তামবৰণীয়া সূৰ্যোদয় চালোঁ, কিন্তু সূৰ্যাস্তৰৰ কথা এবাৰো ভবা নহ'ল। তুমি সুখী হোৱাৰ বাসনাত ভাল পোৱাৰ সকলো বান্ধনৰ পৰা মুক্ত কৰি দিছোঁ তোমাক। কেতিয়াবা সুধিবলৈ বৰ মন যায়, তোমাক বাৰু পুৰণি স্মৃতিয়ে আমনি কৰেনে? তগৰ ফুলৰ পাতত লিখানে আমাৰ ভাল পোৱা আকাশতকৈও বিশাল, সাগৰতকৈও গভীৰ বুলি?